নিশ্চয় কো সমগ্র রাজ্য লগতে মৰিগাঁও তৰছত উলুৱা হলে উদযাপিত হৈছে শ্রী শ্রী দুর্গা উৎসৱ আৰু আমি বিশ্ব দেখাবলৈ চেষ্টা কৰিছো আসলে এনেদৰে কেদাৰনাথ মন্দিৰ আহিত মণ্ডপ সৃষ্টি কৰিছে এই যিখন পূজা মণ্ডপ আৰু সুন্দৰভাৱে আচলতে আটক ধুনীয়াকৈ সাজি তোলা হৈছে পূজা মণ্ডপ সমূহ আৰু এনেদৰে এতিয়া যি মন্ত্ৰ মন্ত্ৰ উচ্চাৰণ হৈ আছে এই পূজাস্থলীত আৰু এনেদৰে দেখাবলৈ পোৱা গৈছে আচলতে সমগ্ৰ মৰিগাঁও জিলাখনৰ লগতে মৰিগাঁও চহৰৰ বিভিন্ন প্ৰান্তত আচলতে এনেদৰেই আচলতে যি পূজাৰ যি উলহ মালহ সেই উদযামলহ আচলতে পৰিলক্ষিত হৈছে আৰু এনেদৰে সুন্দৰভাৱে যি দেৱী দুৰ্গাক এনেদৰে প্ৰতিষ্ঠা কৰা হৈছে আৰু এনেদৰে এই যি পূজা অৰ্চনা চলি আছে ইতিমধ্যে আমি এই দৃশ্যসমূহক আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এনেদৰে যি মন্ত্ৰ উচ্চাৰণ সেই মন্ত্ৰ উচ্চাৰণৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিছোঁ আৰু আমি এনেদৰে ॐ अदितं प्रशस्व श्रीदशं यदि प्रशस्व वान सर्वं पंडितं अनिन गंधर्वं इत्यादि दीपं दीपं मनोहरं भक्तिगा जन्ति बीजं गृहतां सर्व पाप फलप्रदं अनिन मंगल सूत्रं ॐ सूत्रमल्लं पिट्ठिं बन्धं मनोहरं सुगन्धिदं मुरीणां নিশ্চয়কৈ এনেদৰে আচলতে যি মন মন্ত্ৰ উচ্চাৰণ মন্ত্ৰ উচ্চাৰণ ইতিমধ্যে হৈ আছে আৰু যিসকল ইয়াৰ পৰিচালনা সমিতিৰ লোক তেখেতসকলৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম লগতে আমি দৃশ্য দেখাই গৈ আছো এগৰাকী বাইদেউ আছে বাইদেউ আপোনালোকে কথা পাতিবলৈ চেষ্টা কৰিম কেনেকুৱা অনুভৱ কওক ভালে আমাৰ হেৰি বনাইছে কি জানি পাহৰি গ'লো এনেদৰে আচলতে যিসকল মহিলা পুৰুষ সমানে ওলাই আহিছে আচলতে এনেদৰে যি পূজা সেই পূজা উদযাপন কৰিবলৈ ইয়াতে সমগ্ৰ ৰাইজ আচলতে গোট খাইছে আমি আৰু কথা পাতিবলৈ চেষ্টা কৰিম এজন আমাৰ বন্ধু আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা পূজা কেনেকুৱা পূজা কেনেকুৱা কেনেকুৱা প্ৰস্তুতি কেনেকুৱা নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে যি উৎসৱ এই উৎসৱৰ সময়ত আচলতে মৰিগাঁৱৰ অঞ্চলসমূহত এক প্ৰচাৰ হোৱা আমি দেখিবলৈ পাইছোঁ আছোঁ আৰু এনেদৰে যি পূজা এই পূজাৰ আৰু এজন উদ্যোগ আছে কেনেকুৱা পূজা প্ৰস্তুতি কেনেকুৱা পূজা প্ৰস্তুতিটো আমাৰ বহুত ধুনীয়া চলি আছে আমি এবাৰ বাবা কেদাৰনাথৰ আৰ্হি লৈ পেলাই আমি এটা বিশেষ মেছেজ দিছোঁ যিসকল ভক্তবান ৰাইজে কেদাৰনাথ হয়তো যাব নোৱাৰে কিবা বিশেষ অসুবিধাৰ কাৰণে তো আমাৰ আমি অলপ কিঞ্চিত মাত্ৰ চেষ্টা কৰিছোঁ যাতে ভক্তসকল ইয়াত আহি কেদাৰনাথৰ যি অনুভূতি সেই অনুভূতি ল'ব পাৰে ইয়াততো আপোনাৰ আজিতো ষষ্ঠী সমাগম অলপ কম কিন্তু কাইলৈৰ পৰাতো আপোনালোকে ৰাইজ আহিলে গম পাব ইয়াত মানুহ একদম জেগা দিব নোৱাৰা কণ্ডিশ্যন হৈ যায় আমাৰ পূজা মণ্ডপটো যথেষ্ট ডাঙৰ তথাপিও আমি জেগা দিব নোৱাৰোঁ বহুত ভক্তৰ ভিৰ হয় বহুত কিমান টকা বাজেট আমাৰতো পেণ্ডেলৰ বাজেটে মোটামুটি আপোনাৰ প্ৰায় 3 লাখমান টকা বাকীতো যাৱতীয় খৰচটো আছে যে পূজাত 5 দিনীয়া কাৰ্যসূচীত বহুত টকাৰ দৰকাৰ তো আমি মৰিগাঁৱত ৰাইজে কয় আৰু আমাৰ কথা নহয় ৰাইজে কয় এইখন পূজা আটাইতকৈ বিগ বাজেটৰ পূজা নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে যে পূজাৰ উলহ সেই উলহ মৰিগাঁও অঞ্চলসমূহত দেখিবলৈ পোৱা গৈছে আৰু মৰিগাঁও চহৰৰ লগতে মৰিগাঁও বিভিন্ন ঠাইত এনেদৰে পূজা উদযাপিত হোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ